ৰাষ্ট্ৰীয় আৰু বিশ্ব দৰবাৰত আকৌ জিলিকিল অসম। এইবাৰ সংগীতৰ জৰিয়তে অসমৰ জীয়ৰীয়ে জিলিলে বিশ্ব। তিনিচুকীয়া জিলাৰ ডাঙৰীৰ সৰু ধাদুম গাঁৱৰ জীয়ৰী তথা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰী ডিকি সোণোৱালে 50টা ভাষাত 50টা গীত পৰিৱেশন কৰি ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছ আৰু এছিয়া বুক অৱ ৰেকৰ্ডছত নিজৰ নাম খোদিত কৰিলে। ডিকিৰ এই সফলতাৰ বতৰাই সমগ্ৰ ডাঙৰী অঞ্চলবাসীক উৎফুল্লিত কৰি তুলিছে। সৰুৰে পৰাই সংগীতৰ প্ৰতি হাবিয়াস আছিল ডিকিৰ। দৰিদ্ৰ কৃষক পৰিয়ালৰ কন্যা ডিকিয়ে প্ৰত্যাহ্বানৰ মাজেৰে সৰুৰে পৰা কৰি গৈছিল সংগীতৰ চৰ্চা। নমস্কাৰ, মোৰ নাম ডিকি সোণোৱাল আৰু মোৰ ঘৰ তিনিচুকীয়া জিলাৰ ডাঙৰীৰ সৰু ধাদুম গাঁৱত আৰু বৰ্তমান মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ তৃতীয় ষাণ্মাসিকৰ ছাত্ৰী। হয়, আচলতে 50টা ভাষাৰ 50টা গীত গাই মই ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছ আৰু এছিয়া বুক অৱ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। কি কি ভাষাৰ গীত গাইছা? প্ৰায় 50টা ভাষাৰ গীত গাইছোঁ। তাৰে ভিতৰত অসমীয়াৰ পৰা আদি কৰি একেবাৰে মই উত্তৰ পূৰ্বাঞ্চল আৰু ভাৰতত প্ৰচলিত ভাষাসমূহ লৈছোঁ। চিন্তাটো মোৰ লকডাউনৰ সময়তে আহিছিল, কিন্তু সেইটো সময়ত মই ৰেকৰ্ডটো কৰা নহ'ল। কিন্তু এইখিনি আকৌ এইটো সময়ত ভাবিলোঁ যে মই মানে কৰিব পাৰোঁ, 50টা ভাষাৰ গীত গাই এনেকৈ ৰেকৰ্ডটো চেষ্টা এটা কৰি চাওঁ বুলি তেনেকৈ ভাবিলোঁ। তাৰপিছত ইউটিউব চাই, গুগল চাই এখন মানে ভাষাসমূহৰ গীত ছিলেক্ট কৰিলোঁ, কৰি শুনিলোঁ, শিকিলোঁ, তাৰপিছত আবেদন কৰিলোঁ, তেনেকৈ এপ্ৰুভ হ'ল, ৰেকৰ্ডটো হৈ গ'ল। মই ৰাজস্থানী ভাষাৰ এতিয়া গুণগুণাই দিব বিচাৰিছোঁ। টুটে বাজো দারিলো লডুল ঝি উলঝি যাই, টুটে বাজো বন্দরিলো লডুল ঝি উলঝি যাই, মর পচরঙ্গী লেহরি আকো পল্লু লেহরাই, মর পচরঙ্গী লেহরি আকো পল্লু লেহরাই, ধীরে ঝালো রে বাবরিয়া হোলে হালো রে বাবরিয়া, ঝালো ছয়ু নেহি যায়ে, ধীরে ঝালো রে বাবরিয়া হোলে হালো রে বাবরিয়া, ঝালো ছয়ু নেহি যায়ে, মারে ঘুমর ছে নখ রাই মা, ঘুমর রমবা ও যশা উরজ দি, ঘুমর রমবা ও যশা। হয়, আচলতে গীত গোৱাৰ প্ৰেৰণাটো মই ঘৰখনৰ পৰাই পাইছোঁ। মোৰ মায়ে আচলতে সৰুতে গীত গাইছিল, তাৰোপৰি মোৰ মামাৰ ঘৰখনৰ গোটেইবোৰ মানুহে আচলতে সাংস্কৃতিক জগতখনৰ সৈতে জড়িত। তেনেকৈ মই প্ৰথমতে গীত গাবলৈ আৰম্ভ কৰিলোঁ, সৰুতে মায়ে শিকাইছিল ঘৰতে। তাৰপিছত মই আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছিলোঁ, 6 বছৰ বয়সৰ পৰা আচলতে গীতৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছিলোঁ। আৰু প্ৰথম মই শিকিছিলোঁ আমাৰ ডাঙৰী অঞ্চলৰে এগৰাকী সু গায়িকা লিপিকা সোণোৱাল বাইদেউৰ ওচৰত। তাৰপিছতে মই দেৱজয় আৰু পূজয় বুলি দুজন ছাৰৰ ওচৰত শিকিলোঁ। তাৰপিছত মই বিখাৰত কৰিলোঁ অনাতাঁৰ শিল্পী দূৰ্ণকান্ত মৰাণ ছাৰৰ ওচৰত। তেনেকৈ মই বিখাৰত কৰাৰ পিছত এতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ পঢ়িব আহিলোঁ। পঢ়াৰ পিছত নভবাকৈ বিশ্ববিদ্যালয়ৰ শ্ৰেষ্ঠ গায়িকাৰ খিতাপো ল'বলৈ সক্ষম হ'লোঁ।
ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ তৃতীয় খণ্ডমাসিকৰ ছাত্ৰী ডিকিয়ে মহাবিদ্যালয়ৰ পৰ্যায়ত শ্ৰেষ্ঠ গায়িকাৰ সন্মান লাভ কৰিবলৈ সক্ষম হোৱাৰ লগতে বিশ্ববিদ্যালয়তো দুটাকৈ বৰ্ষৰ বাবে শ্ৰেষ্ঠ গায়িকাৰ সন্মান বুটলিবলৈ সক্ষম হৈছে। প্ৰয়োজনীয় সা সুবিধা অবিহনেই একান্ত নিজস্ব সাধনাৰ জৰিয়তে সংগীতৰ জগতখনত আৰোহণ কৰা ডিকি সোণোৱাল কেৱল সংগীততে জড়িত নাথাকি অনুষ্ঠান উপস্থাপন আৰু ঘোষিকা ৰূপেও সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে। এইগৰাকী উদীয়মান কণ্ঠশিল্পীৰ এই স্বীকৃতিৰ খবৰ বিয়পি পৰাৰ লগে লগেই এতিয়া ডিকি সোণোৱালক বিশ্ববিদ্যালয়ৰ সহপাঠীসকল শুভাকাংক্ষীসকলে শুভেচ্ছাৰে উপচাই পেলোৱা পৰিলক্ষিত হৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।